ভাৰতীয় ৰেল সেৱাত ইতিহাস সৃষ্টি কৰি অৱশেষত আহিল তেজাস এক্সপ্ৰেছ। ভাৰতৰ ৰেল পথত চলিল ভাৰতৰ প্ৰথমখন ব্যক্তিগত ৰেল। লক্ষ্ণৌৰ পৰা দিল্লীলৈ চলিল প্ৰথমখন তেজাস এক্সপ্ৰেছ। এতিয়াৰে পৰা লক্ষ্ণৌবাসীৰ দিল্লীলৈ যাবলৈ বেছি দূৰ নহয়। খুব কম সময়তেই লক্ষ্ণৌৰ পৰা দিল্লী পাবগৈ যাত্ৰীসকল। সময় লাগিব মাত্ৰ 6 ঘণ্টা 15 মিনিট। ইয়াৰ পূৰ্বে স্বৰ্ণ শতাব্দী এক্সপ্ৰেছত লাগিছিল 6 ঘণ্টা 40 মিনিট। আনহাতে ভাৰতৰ প্ৰথমখন ব্যক্তিগত ৰেল হিচাপে ইতিহাস সৃষ্টি কৰা তেজাস এক্সপ্ৰেছত থাকিব বহু অত্যাধুনিক সুবিধা। আপুনি তেজাস এক্সপ্ৰেছত যাত্ৰা কৰিলে লাভ কৰিব বহু মনোৰঞ্জনৰ সুবিধা। থাকিব LED আৰু সংগীতৰ ব্যৱস্থাও। যাত্ৰাত বিলম্ব হ'লে যাত্ৰীয়ে ঘণ্টা হিচাপে পাব ক্ষতিপূৰণ। প্ৰতিজন যাত্ৰীয়ে লাভ কৰিব 25 লাখ টকাৰ বিনামূলীয়া বীমা। আনহাতে ডাইনামিক টিকেটিং ব্যৱস্থাৰ বাবে সৰ্বোচ্চ 4,325 টকাৰ দৰ। সপ্তাহৰ 7টা দিনৰ ভিতৰত 6টা দিনেই যাত্ৰীসকলে যাত্ৰা কৰিব পাৰিব তেজাস এক্সপ্ৰেছত। শুকুৰবাৰে তেজাস এক্সপ্ৰেছৰ শুভাৰম্ভণি কৰে উত্তৰ প্ৰদেশৰ মুখ্যমন্ত্ৰী যোগী আদিত্যনাথে। আৰু ইয়াৰ সমান্তৰালভাৱে তেজাস এক্সপ্ৰেছত যাত্ৰাও কৰে মুখ্যমন্ত্ৰীগৰাকীয়ে। আৰু ইতিহাস সৃষ্টি কৰি ৰেলখন চলাইছে ভাৰতীয় ৰেলৱে বিভাগৰ অংশীদাৰী কোম্পানী IRCTC-এ। উল্লেখযোগ্য যে ভাৰতীয় ৰেলত ব্যক্তিগত খণ্ডৰ ৰেলৰ প্ৰৱেশৰ এয়াই আৰম্ভণি। আনহাতে উত্তৰ প্ৰদেশৰ মুখ্যমন্ত্ৰী যোগী আদিত্যনাথে তেজাস এক্সপ্ৰেছৰ শুভাৰম্ভ কৰাৰ পাছতেই ৰেল বিভাগৰ এনে পদক্ষেপক এতিয়া শলাগ লৈছে কেন্দ্ৰীয় মন্ত্ৰী পীযুষ গোৱেলে। ব্যুৰ' ৰিপৰ্ট, টাইম 8।